নমস্কার শিবায় জয় মা কালী নমস্কার প্রিয় বন্ধু বান্ধবীসকল সর্বপ্রথমে মূল জ্ঞানজ্যোতি চ্যানেলত স্বাগতম জনাইছো আজি এখন এটা ভিডিওতে আপোনাক প্রস্তুত কৰি আছো আজি মই জাগিৰোড গৈ আছো জাগিৰোডত গৈ থকা এই পুৰণি মন্দিৰ মই আপোনালোকক দেখুৱাম খুবেই জনপ্ৰিয় মন্দিৰ বা নামটো সকলোৱে শুনিছে দেওশাল মন্দিৰ তো আজি মই দেওশাল মন্দিৰলৈ গৈ আছো তো দেওশাল মন্দিৰত গোটেইখিনি কথা মই আপোনালোকক আজি ভিডিঅ'টোৰ সৈতে জনাই আছো যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে যাতে ছাবস্ক্রাইব কৰে শ্বেয়াৰ লাইক কমেণ্ট আৰু নটিফিকেশ্যন বেলটো দবাই ল'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকৰ ওচৰলৈ আহি থাকিব পাৰোঁ আহক এতিয়া মই জাগিৰোডলৈ যোৱাৰ বাবে মানে ৰেডি হৈছোঁ তো মোৰ হতে আছে মোৰ মেছেজ তো আমি দুজনেই গৈ আছোঁ জাগিৰোড তো জাগিৰোডৰ পৰা মই গোটেইখিনি কথা আপোনালোকক আজি জনাই আছোঁ আহক মই ভিডিঅ'টো আৰম্ভ কৰি আছোঁ মোৰ হতে আপোনালোকে জড়িত হৈ থাকিব দেওশাল মন্দিৰ পালোঁ এই দেওশাল মন্দিৰৰ মেইন গেটখন এতিয়া মই মন্দিৰৰ ভিতৰ ভাগলৈ গৈ আছোঁ তো সম্ভৱ হ'লে মই মন্দিৰৰ পূজাৰীৰ সৈতে কথা পাতি গোটেইখিনি কথা জনাই দিম আপোনালোকক আহক এইফালে আপোনাৰ হাৱে গুৱাহাটীৰ পৰা আহিলে এইফালে আহিব লাগে আৰু এতিয়া মই ভিতৰলৈ গৈ আছোঁ তাৰপিছত মই গোটেইখিনি আপোনালোকক জনাই আছোঁ দেওশাল মন্দিৰ কিয় হ'ল আহক এতিয়ালৈ মোৰ সৈতে জড়িত হৈ থাকিব ভিডিঅ'টোৰ সৈতে আহক এতিয়া মই ভিতৰৰ ফালে গৈ আছোঁ ইয়াৰ পৰিৱেশটো চাই লওক খুবেই ধুনীয়া বহু দিনলৈ মই আহিম আহিম বুলি ভাবি আছিলোঁ ইয়ালৈ নাম শুনি আছিলোঁ তো ফাইনেলি আজি প্ৰভু ইয়ালৈ আনিলে আহক এয়া দেওশাল মন্দিৰ এতিয়া দেওশাল মন্দিৰৰ মই ভিতৰখিনি গৈ ভিতৰৰ ফালে গোটেইখিনি কথা মই আপোনালোকক জনাই আছোঁ দেওশাল মন্দিৰটো চিৰিলে মই উঠিল এয়া মন্দিৰটো এতিয়া মই মন্দিৰৰ ভিতৰৰ পিনে গৈ আছোঁ প্ৰভু নন্দী আহি মই মন্দিৰত উপস্থিত হ'লোঁ মন্দিৰৰ পূৰ্ব দৰ্শন কৰি এতিয়া মই মন্দিৰৰ পূজাৰী হতে গোটেইখিনি কথা মই আপোনালোকক জনাই আছোঁ আহক সৰ্বপ্ৰথমে মই তেওঁলোকৰ লগত চিনাকি কৰি দি আছোঁ তাৰপিছত মই মন্দিৰটোৰ বিষয়ে আপোনালোকক সুধি আছোঁ আপোনাৰ নামটো কৈ দিব মোৰ নাম হ'লে ধৰ্মসিং কুমাৰ হয় আচ্ছা যে মন্দিৰটো দেওশাল বুলি কিয় কয় দেওশাল মন্দিৰ বুলি কিয় কয় মানে আগতে তাৰমানে যিটো নৱভূমি আছিলে হয় তেতিয়া মানে শাল আছিলে হয় সেইটো কাৰণে মানে এতিয়া দেওশাল বুলি কোৱা হয় আচ্ছা এইটো মন্দিৰটো কেতিয়া মানৰ পৰা আছিলে ইয়াত মানে কেইবা বছৰৰ পৰা আছে আৰু হয় এনে মই শুনাত তাৰমানে আপোনালোকৰ কোনটো হেৰি লৈ কিবা এটা কথা কৈ মানে দেওশাল নাম হোৱা বুলি শুনিছিলোঁ মানে এইখিনি যিখিনি মানুহ আছে তেওঁলোকে মানে পাতা মন্দিৰ বুলি কৈছিলে সেইটো দেওশাল সেইটোৰ কাৰণে বুলি নাম দিছিলে আপোনালোকৰ মেইনলি এইখিনি যিখিনি মানুহখিনি আছে আমাৰ কি মানুহ তেওঁলোকে তাৰমানে স্থাপন কৰা মন্দিৰ আছিলে তেওঁলোকে মানে এইটোৰ কাৰণে বোলে দেওশাল কৈছিলে এইটো কৈছিলে আগতে মানে এনেই আমাৰ তিৱা ভাগত হ'লে মিঠাইচাল বুলি কয় আৰু হয় অসমীয়াতে মানে দেওশাল বুলি কোৱা হয় ইয়াত মানে কি কোন কোন সময়ত শিৱৰাত্ৰিটো হয় আৰু কি কি সময়ত পূজা পাতে মানে ডাঙৰকৈ ঠিক আছে এইখিনিয়ে আছিলে ধন্যবাদ এইটো মন্দিৰ
পূজাৰীহঁতে কথা পাতি কয় দেওশালখন এতিয়া মন্দিৰটোৰ মাহাত্য বহুতখিনি আছে ইয়াত বহুতো মনোকামনা পূৰ্ণ হোৱা বুলি কয় মানুহ আহিলে আৰু মন্দিৰটো খুব ধুনীয়া আৰু ৰাস্তা কিনাৰতে আছে মন্দিৰটোৰ বিষয়ে বহুখিনি কথা শুনি আছিলোঁ এইটো মই আজিলৈ আহি পোৱা নাছিলোঁ মন্দিৰটোলৈ আজি হয়তো প্ৰভুৰ সৌভাগ্যত এই মন্দিৰ দৰ্শন হ'ল মোৰ এইটো মন্দিৰ দেওশাল মন্দিৰৰ আগৰ মন্দিৰটো সেইটো পুৰণা মন্দিৰ এইখিনি আছিল পুৰণা য'ত সৰ্বপ্ৰথমে পূজা পতা হৈছিলে ইয়াত দেওশাল মন্দিৰৰ আৰু তাৰপিছত এইটো ডাঙৰকৈ পতা হৈছে এই মন্দিৰটো খুব ধুনীয়া মন্দিৰ সময় হ'লে নিশ্চয় ইয়ালৈ আহিব খুব ভাল লাগিব মন্দিৰটোলৈ আহি আৰু হয়তো মোৰ সৌভাগ্য যে আজি প্ৰভুৰ দৰ্শন পালোঁ ইয়ালৈ আহি আহিম আহিম বুলি ভাবি থকা ঠাইখিনিলৈ আজি আহি পালোঁ খুব ভাল লাগিলে আহক এতিয়া আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰি আপোনালোকৰ পৰা ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যিহেতু মই মন্দিৰটোৰ বিষয়ে গোটেইখিনি আপোনালোকক জনালোঁ এতিয়া মই আপোনালোকৰ পৰা বিদায় লৈছোঁ ওম নমঃ শিৱায় জয় মা কালী।